পিলা মানে আমে গত কাল পঢ়ি ৰুটু অপৰিম সংখ্যা অপৰিময় সংখ্যা কু সংখ্যাৰেখাৰে কিপৰি স্থাপন কৰা যায় সেই বিষয়ে পঢ়িছিল আজি পঢ়িবা ঘাটা ৰাশি হ'লে ঘাংক ৰাশি বা এক্সপেচিয় নম্বৰ এসপেচিয়া নম্বৰ বিষয়ে বৰ্তমান পঢ়িবা আমি জানিছে এ এ হচ্ছে গোটে বাব সংখ্যা বা এ বিলংস টু আর্চে এ এক বাব সংখ্যা এবং এ গোট গণন সংখ্যা এন হচ্ছে গোটে সংখ্যা এ হ গোটে সংখ্যা এন হচ্ছে গোটে গণন সংখ্যা যদি আমি কে এ টু পাওয়ার এন হ টু পাওয়ার এন র হচ্ছে এ ইন টু এ ইৰ এন থৰ এ কু গুণ বা কয় এ টু দি পাৰ এন তু এ টু দি পাৰ এন যি বাহিলা তা ধ একৱ্যা এ টু দি পাৰ এন একৱ সংখ্যা কাৰণ আমি জানিছো আগৰ বাখ্য়া চেট ৰে গুণন সমৃদ্ধি নিয়ম পালন কৰে কণ দুই বাখ্য়াৰ গুণ ফল গোটেই বাস্তৱ সংখ্যা তুণু এই সবু যা এৰ গুণ ফল হ'ল গোটেই বাস্তৱ সংখ্যা এ টু দ এ হ'ব সংখ্যা সেইবাবে এ টু দি পাৱাৰ এন এই যি ৰূপ সৃষ্টি হ'ল এই ৰূপ কু কণ ঘাটা ৰূপ এ কু কাহ ঘাংক ৰূপ হ'ল এ কয় কোন ঘাটা ৰূপ এটা কিন্তু ঘাটাক রূপ বা এসপোনেশিয় ফর্ম এ টু দি পাওয়ার এম লেখলে আমি এ টু দি পাওয়ার এন এটা কাতঙ্ক রূপ বা এসপোনেশিয়াল ফর্ম এ টু দি পাওয়ার এন রে এ কু কহতি আধার বা বেস এ কু কধার বা বেস এবং এমে লেখিচে এ কু কে ঘতা

তা অর্থ এ টু দি পাওয়ার জি এ টু দি পাওয়ার জিরো ইজিকল টু হচ্ছে ওয়ান এ টু দি পাওয়ার জিরো ইজিক টু হচ্ছে ওয়ান মনে এ টু দি পাওয়ার জিরো ইজিক টু জি ওয়ান এ নট ইকা টু জিরো এটা জিরো হব না তো এত হচ্ছে এক সংজ্ঞা এ টু দি জিরো ইজিকাল টু ওয়ান সংজ্ঞা এ হ'ব গোটেই সংজ্ঞা হ'ল এ টু দি পাৱাৰ জিৰ' ইজিকালু হ'ল ওৱান সমি যদি কয় এ টু দি পাৱাৰ মাইনছ ৱান এ টু দি পাৱাৰ মাইনছ ৱান ইজিকোৱা কেতিয়া ৱান বাই এ এ টু দি পাৱাৰ মাইনছ ৱান হেলে তাক ৱান বাই এ কৈছে সেইমধ্য এ নট ইকুৱা টু জিৰ' এ নট ইকুৱা টু जीरो ए टू दि पावर माइनस वीजुगल टू हूँ वन बै ए बाइपर ए टू दि पवार माइनस एम इजुगल टू वन बै ए टू दि पावार एम ए टू दि पवार माइनस एम कहे वन बै ए टू दि पवार एम को बुझेब बात कहें टू दि पवार वाई ए टू दि पवार माइनस एम से ए टू दि पवार प्लस एम हो टू दि पवार प्लस एम है जी कह ए टू दि पवार जीरो इजुअल टू वन

তো যেতে আমি কৌচে এ টু দি পাওয়ার মাইনস এমন ওয়ান বাই এ টু দি এম যে কি এ নট ইকাল টু জিরো এমটা বিলংস টু হচ্ছে এমটা হচ্ছে বিলংস টু এ হলো এবং আছে সূত্র আমি পড়েছিলাম আগর সেই সূত্র সূত্র এ টু দি পাওয়ার এ টু দি পাওয়ার এন এ টু দি পাওয়ার এ টু দি পাওয়ার এন ইজিক টু এ দি পাওয়ার এন

एट हूँ बिलंगस टू आर बास्तव संख्या एम एन होम एन हो बास्तव संख्या आर्ण संख्या ए पूर्ण संख्या है सूत्राला ए टू दिवार एम इन टू ए टू एन ए टू द्लस एन आउ ए टू दिवार एम हरण ए टू दिवार एन जो ए टू दिवार एम माइनस

এখন আমার কতটা উদাহরণ করা অনেকর টু দি পাওয়ার মাইনস ফাইভ বাই টু মান কত ঘাত আসি মান কত ফোর টু দি পাওয়ার মাইনস ফাইভ বাই টু দেখ টু অনেক ডিভাইড মানে আছে আমি কে পোর রুট হোল টু দি পাওয়ার মাইনস ফাইভ ফোর রুট হোল টু দি পাওয়ার মাইন ফাইভ ফোর রুট ক

বা আমি কৈ পাৰিবা থ্ৰী ফ'ৰ থ্ৰী ৰোট কু থ্ৰী ফ'ৰ থ্ৰী ৰোট কু তিনিশ ছেভেনৰ কু ৰোট কু ইজিকভেন এমি লিখি পাৰিবি পাৱাৰ ৱান বাই থ্ৰীভেন টু দি পাৱাৰ থ্ৰী ইণ্টু ওৱান বাই থ্ৰী ইণ্টু ওৱান বাই থ্ৰী কেতিয়া গ'ল থ্ৰী টি কটাৰ চেভেন এমি লিখি পাৰিবা গোটেই উদাহৰণ কৰা মানে এইট টু দি পাৱাৰ মাইনছ

টু এয়া বাৰু ওৱান বাই টু ইয়ে মাননীয় কৰি পাৰিব এইট টু দাইন থ্ৰী বাই ফ'ৰ হোল টু দ ফ'ৰ বাই নাইন ই'ল হ'ল ৱান বাই টু এনেকুৱা মাননীয় কৰি পাৰিবা দশমিক যা জিৰ' পইণ্ট ৱান টু ফাইভ জিৰ' পইণ্ট ৱান টু ফাইভ ৰ হোল টু দি পাৰ ৱান বাই থ্ৰী কেতে হ'ল জিৰ' পইণ্ট ৱান টু ফাইভ ৰ হোল টু দ পাৰ ৱান বাই থ্ৰী কেতে

আমি যা এই বাংাৰে আমি পৰিমেয় সংখ্যা অপৰিমেয় সংখ্যা পঢ়ি থাকে তাক সংখ্যা কেনেকৈ কৰিলে বৰ্তমান তাৰ ঘাত ৰাখি বিষয়ে পঢ়িছিলে আৰু ৰা তোমাৰ এক্সৰচাইজ আমি কৰিব ৰু বি এচৰচাইজ কৰিব যদি টু বি এচৰচাইজ কিছু অসুবিধা হোৱে ত'লে মতে পচাৰিবা কমেণ্ট কোৱশ্চিন কৰিব টু বিৰে ক'ৰ কোৱশ্চিন আছো নে হেল্ল' যদি হ'ব ত'লে পুনি এৰ ভিডিঅ'ৰে ধৰিব ইয়াক বুজাইকি ছি হ'লে সমস্ত দেখিব হাতকৈ গ'ল টু বি আমাৰ কমপ্লিট হৈগলা তাৰ নহ'লে এচৰচাইজ কৰিব ধন্যবাদ